Hi friend, welcome back to my another video. More অন্যটা ভিডিওলে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। বন্ধু-বান্ধৱী সকল, আমাৰ মাজৰ পৰা বহুতে তেওঁলোকৰ চুলিখিনি দীঘল, মিহি আৰু উজ্জ্বল কৰি ৰাখিবলৈ বিচাৰে নহয় জানো? কিন্তু চুলিখিনি দীঘল, কোমল, মিহি, উজ্জ্বল কৰি ৰাখিবৰ কাৰণে আমি হয়তো চুলিত তেল লগাব লাগিব, নহলে চুলিত হেয়াৰ মাস্ক লগাব লাগিব বা এনে ধৰণৰ কামবিলাক কৰিব লাগিব। কিন্তু বহুতো ল'ৰা বা ছোৱালীয়ে চুলিত তেল লগাই বেয়া পায় বা হেয়াৰ মাস্ক লগাই বেয়া পায়। সেই সকলৰ কাৰণে আজি মই এনেকুৱা এটা উপায় লৈ আহিছো যিটো উপায় তেওঁলোকে ব্যৱহাৰ কৰিলে তেওঁলোকৰ চুলিখিনি দীঘল, মিহি আৰু উজ্জ্বল হৈ থাকিব। তেনেহলে পলম নকৰি বলক ভিডিওটোৰ মাজলৈ যাওঁ। চুলিখিনি দীঘল, কোমল, মিহি, উজ্জ্বল কৰি ৰাখিবৰ কাৰণে আজি মই যেটো উপায় লৈ আহিছো সেই উপায়টো খুবেই সিম্পল হয়। তাৰ কাৰণে আপোনালোকে শ্যাম্পুৰ লগত কেইটামান বস্তু মিহলি কৰিব লাগিব। প্ৰথমতে শ্যাম্পুৰ লগত কি বস্তু মিহলি কৰিব লাগিব হেয়া চাই ল'ব লকচোন। প্ৰথমতে আপোনালোকে এটা পাত্ৰ ল'ব। সেই পাত্ৰটোত আপোনালোকে যি শ্যাম্পু ব্যৱহাৰ কৰে আপোনালোকৰ চুলিৰ অনুপাতে তাতে শ্যাম্পু দি ল'ব। এতিয়া আহিল মেইন বস্তু কেইটা যিকেইটা আমি শ্যাম্পুৰ লগত মিহলাম। প্ৰথমতে আমি মিহলাম এচামুচ এল'ভেৰা জেল, তাৰ পিছতে মিহলাম অকণমান চেনি আৰু একেবাৰে শেষত মিহলাম এটা ভিটামিন ই কেপচুল। আৰু আপোনালোকে এটা কথা মনত ৰাখিব, আপোনালোকে যেতিয়াই শ্যাম্পু নকৰক চুলিত তেতিয়া আপোনালোকে শ্যাম্পুখিনি পানীৰ লগত মিহলি কৰি ল'ব। এনেদৰে কৰিলে শ্যাম্পুৰ যিখিনি কেমিকেল আছে সেই কেমিকেলখিনি আপোনালোকৰ চুলিত ডাইৰেক্ট লাগিব নোৱাৰে। সেয়েহে আপোনালোকে সদায় চেষ্টা কৰিব যেতিয়াই চুলিত শ্যাম্পু কৰে শ্যাম্পুখিনি পানীৰ লগত ডাইলিউট কৰি ল'ব। আমি চুলি ধোৱাৰ আগত শ্যাম্পুৰ লগত যদি এল'ভেৰা জেল মিহলি কৰি লওঁ তেতিয়া এল'ভেৰা জেলে আমাৰ চুলিখিনি কোমল, মিহি আৰু উজ্জ্বল কৰিব। আমাৰ চুলিৰ পৰা হেৰাই যোৱা যেটো উজ্জ্বলতা সেই উজ্জ্বলতা ঘূৰাই আনিব। লগতে আমাৰ চুলিখিনি যদি বৃদ্ধি হোৱাটো কমি গৈছে তেতিয়া হলে আমাৰ চুলিখিনি নতুনকৈ বৃদ্ধি হোৱাটো সহায় কৰিব। আৰু এল'ভেৰা জেলে আমাৰ শুকান স্কেল্প অৰ্থাৎ শুকান তালুখনো ময়শ্চাৰাইজ কৰিব, ফলত আমাৰ চুলিখিনি দীঘল হ'ব, আমাৰ চুলিখিনি মিহি আৰু উজ্জ্বল হৈ থাকিব। মই আজি আপোনালোকৰ আগত শ্যাম্পুৰ লগত চেনি ব্যৱহাৰ কৰি চুলিত ব্যৱহাৰ কৰিবলৈ কৈছো। আপোনালোকে বাৰু শুনি অকণমান আচৰিত পোৱা নাইনে? কিন্তু এটা ৰিচাৰ্চ কৰি পোৱা গৈছে যদি আমি চুলিত লগোৱা যিকোনো বস্তুৰ লগত অকণমান চেনি ডাইলুট কৰি যদি চুলিত লগাওঁ তেতিয়া আমাৰ চুলিখিনি কোমল, মিহি আৰু উজ্জ্বল হয়। কাৰণ ই আমাৰ শুকান চুলিখিনি মিহি আৰু উজ্জ্বল কৰাত লগতে কোমল কৰাত সহায় কৰে। লগতে ই আমাৰ চুলিখিনি ময়শ্চাৰাইজ কৰি ৰাখে। আৰু শ্যাম্পুৰ লগত যদি আমি অকণমান চেনি মিহলি কৰি চুলিত ব্যৱহাৰ কৰোঁ তেতিয়া হলে ই চুলিখিনি চাফা কৰাৰ উপৰিও ই আমাৰ চুলিখিনিত কণ্ডিচনাৰো কাম কৰে। যদি আপোনালোকৰো চুলিখিনি কিবা কাৰণত শুকান হৈ পৰিছে তেতিয়া হলে শ্যাম্পুৰ লগত অকণমান চেনি মিহলি কৰি ব্যৱহাৰ কৰি চাবচোন চুলিত। একেবাৰে শেষত মই শ্যাম্পুৰ লগত ব্যৱহাৰ কৰিছো ইভিয়নৰ ভিটামিন ই কেপচুল। ভিটামিন ই কেপচুলে আমাৰ চুলিখিনি নতুনকৈ বৃদ্ধি হোৱাত সহায় কৰে, আমাৰ চুলিখিনি মিহি আৰু কোমল কৰি ৰখাত সহায় কৰে, আমাৰ চুলিখিনি ময়শ্চাৰাইজ কৰি ৰাখে আৰু আমাৰ শুকান আৰু নিৰহ চুলিখিনি সতেজ কৰি ৰখাত সহায় কৰে। সেয়েহে যদি আপোনালোকৰো চুলিখিনি কিবা কাৰণত শুকান হৈ পৰিছে, একেবাৰে নিৰহ হৈ পৰিছে, চুলিখিনি যদি নতুনকৈ বৃদ্ধি নোহোৱা হৈছে তেতিয়াহলে আপোনালোকে শ্যাম্পুৰ লগত এই তিনিটা বস্তু এবাৰ মিহলি কৰি ব্যৱহাৰ কৰি চাওকচোন আৰু কেনে ফল পায় মোৰ লগত কমেন্ট কৰি জনাবলৈ নাপাহৰিব। মই যদি সপ্তাহত দুবাৰ মূৰ ধুও তেতিয়াহলে এবাৰ চুলি ধোৱাৰ সময়ত শ্যাম্পুৰ লগত এইকেইটা বস্তু মিহলি কৰি ব্যৱহাৰ কৰোঁ আৰু মই ব্যৱহাৰ কৰি ভাল ফলে পাইছো। সেয়েহে আপোনালোকৰ লগতো এই ৰেমেডিটো শ্বেয়াৰ কৰিছো। আশা কৰোঁ এই ভিডিওটো আপোনালোকৰ কাৰণে সহায়ক হ'ব। যদি সহায়ক হয় তেনেহলে এটা লাইক নিশ্চয় কৰিব। মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি থব নতুন নতুন ভিডিওসমূহ পাবৰ কাৰণে। মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা হেল্পফুল ভিডিও লৈ আহিম। তেতিয়ালৈ ধন্যবাদ।